15 জুনৰ যেটো মানে অমৰ শহীদ কুকলৰ আমি ৰাজ্যিক ভিত্তিত প্ৰতি বছৰে উদযাপন কৰো শহীদ দিবস হিচাপে এইবিলি আমি ৰাষ্ট্ৰীয় পৰ্যায়ত উদযাপন কৰিবলৈ বিচাৰিছো আমাৰ ইয়ালৈকে 25খন প্ৰদেশৰ মানে স্বতন্ত্ৰ সেনানীবিলাক তেখেতসকলৰ পৰিবাৰ তেখেতৰ বিধৱ পত্নী আমন্ত্ৰণ জনোৱা হৈছে ইতিমধ্যে 25খন প্ৰদেশৰ স্বাধীনতা সংগ্ৰামীৰ প্ৰতিনিধিসকল আহি পাইছে আহি আছে আজি ৰাতিপুৱা লেন কৰিছে পাঞ্জাৱৰ প্ৰতিনিধি আহি পাইছে এইবুলি আমি শহীদ মানে কুশল কোঁৱৰক কেনেকৈ ভাৰতৰ প্ৰতিটো চুকে কোণে লৈ যাব পাৰোঁ কাৰণ প্ৰথম শহীদ কুশল কোঁৱৰ মানে অহিংসা নীতিত থাকি প্ৰথম বলিদান তেওঁৱেই দিছিলে সেইকাৰণে তেওঁক লৈ যোৱা হৈছে আমি বিভিন্ন কাৰ্যসূচী হাতত লৈছোঁ ৰাতিপুৱা 5 বজাৰ পৰা আমাৰ কাৰ্যসূচী আছে সেইদিনা অনুষ্ঠানটো ৰাতিপুৱা 9 বজাত আমাৰ শ্ৰদ্ধাঞ্জলি দিয়া হ'ব নেহৰু পাৰ্কত তেখেতৰ যিটো প্ৰতিমূৰ্তি আছে আৰু 10 বজাৰ পৰা অনুষ্ঠান হ'ব ৰূপনগৰ স্বতন্ত্ৰ সেনানী ভৱন তাত আৰু আবেলি গধূলি 6 বজাত মানে কুশল কোঁৱৰ নাটকখন অনুষ্ঠিত হ'ব আমাৰ কলাক্ষেত্ৰৰ শ্ৰীমন্ত শংকৰদেৱ প্ৰেক্ষাগৃহত এইটা হ'ব ৰাজ্য চৰকাৰৰ প্ৰতিনিধি মুখ্যমন্ত্ৰী দিনৰ ভকত থাকিব গধূলিৰ ভকত আমাৰ সাংস্কৃতিক মন্ত্ৰী বিমল বৰা আৰু আমাৰ এজন মানে প্ৰতিনিধি আছে পবিত্ৰ মাৰ্গেৰিটা সাংসদ আৰু এজন লোকসভাৰ সাংসদ আছে ভক্ত হৰি মেহতাব তেখেত উৰিষ্যাৰ পৰা সপ্তমবাৰৰ কাৰণে তেওঁ লোকসভাত জিকি আহিছে আৰু তেওঁ এজন আমাৰ স্বাধীনতা সংগ্ৰামীৰ সুযোগ্য সন্তান আমাৰ প্ৰতিনিধি হিচাপে তেওঁ আহিব নাই কোনো সেইকাৰণে আমি অসম ৰাজ্যিক মুক্তিযুদ্ধ সন্মিলন আমাৰ সেইটোৱে প্ৰচেষ্টা যিকোনো প্ৰকাৰে ৰাষ্ট্ৰীয় পৰ্যায়ত কুশল কোঁৱৰক উপস্থাপন কৰিব লাগে সেই প্ৰচেষ্টা হাতত লৈছোঁ আমি চেষ্টা কৰিম এইবাৰ আমি চেষ্টা কৰিম এতিয়া যিখন কুশল কোঁৱৰ নাটক সৰ্দাৰ ভূপেন গোস্বামীয়ে ৰচনা কৰিছে সেই নাটকখন হিন্দী আৰু ইংৰাজীলৈ অনুবাদ কৰিব দিছোঁ আমি অসম চৰকাৰক অনুৰোধ জনাইছোঁ যে এই নাটকখন অসমীয়া যিটো হেৰি লিখনি এই অসমীয়া নাটকখন অসমৰ প্ৰতিখন জিলাৰ হেডকোৱাৰ্টাৰত ৰ'ব লাগে তাৰ পৰা নৱপ্ৰজন্মই শিকিব লগা বহুত কথাই আছে নৱপ্ৰজন্মই সেই নাটকৰ পৰা শিকিব লগা তাৰ আৰু হিন্দী আৰু ইংৰাজী কৰিব দিছোঁ আৰু যাতে আমি অসমৰ বাহিৰে ভাৰতৰ বিভিন্ন প্ৰান্তত এই নাটকখন উপস্থাপন কৰি অসমৰ পটভূমি মানে কুশল কোঁৱৰ কোন আছিল এইটো আমি ৰাইজক বুজাই দিব পাৰোঁ এইটো আমাৰ অনুৰোধ আৰু আপোনালোকৰ প্ৰত্যেকটো চেনেলৰ যোগেৰে আমাৰ গুৱাহাটীবাসীক অনুৰোধ জনাইছোঁ আপোনালোকে 15 তাৰিখে গধূলি 6 বজাত শংকৰদেৱ কলাক্ষেত্ৰলৈ আহক আৰু কুশল কোঁৱৰৰ বিষয়ে অৱগত হওক বিশেষকৈ নৱপ্ৰজন্মৰ ল'ৰা ছোৱালীসকলক লৈ আহিবলৈ কৈছোঁ কুশল কোঁৱৰ কোন তাৰ উত্তৰটো পাব। আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।